কথাছবি চাৰিখনৰ কাৰণে মই গীত লিখিছোঁ হয় আৰু চাৰিখনৰ কাৰণে মই গীত গাবলৈও পাইছিলোঁ কিন্তু দুৰ্ভাগ্যবশতঃ মই দুখনত গাব নোৱাৰিলোঁ দুখনত গালোঁ হয় আচ্ছা মই গীত লিখা বোলছবি কেইখন হ'ল খৰাপাট নতুন পৃথিৱী লাচিত বৰফুকন কিন্তু গীত গালোঁ খৰাপাতত আৰু লাচিত বৰফুকনত বাইদেউ আমাৰ অসমীয়া কিছুমান লোকসংগীত এতিয়া বিহুগীত লোকগীত বৰগীত দেহ বিচৰা গীত আৰু টোকাৰী গীত এইফালে জিকিৰ কাৱালি বিয়ানাম আইনাম এইবিলাকে বহুত আমাৰ কিছুমান সাংস্কৃতিক এইবিলাক সম্পদ আছে গীতৰ ক্ষেত্ৰত আমি বহুত চহকী কিন্তু এইবিলাক অকণমান অনাদৰ হোৱা যেন ভাৱ হয় আৰু এইবিলাক সংৰক্ষণৰ কাৰণে এইবিলাকৰ জনপ্ৰিয়তা আৰু ইয়াৰ প্ৰচাৰ মাধ্যমৰ জৰিয়তে বা কি কৰিব পাৰি বা অন্য আমি নিজেও যদি ব্যক্তিগতভাৱে কিছুমান দায়িত্ব লওঁ এই সেই পৰামৰ্শবিলাক দিয়কচোন আমি কেনেকৈ বস্তুবিলাক সংৰক্ষণ কৰিব পাৰোঁ পৰামৰ্শ নাই মইতো আৰু সিমান হেৰি নাই মোৰো জ্ঞানেই সীমিত কিন্তু মোৰ যিটো অনুভৱ এইটো মই ভাবোঁ যে অকল এক এইবিলাক যে আমাৰ যিবিলাক লোকগীত কামৰূপীয়া লোকগীত বা গোৱালপৰীয়া লোকগীত টোকাৰী গীত দেহ বিচাৰ গীত এইবিলাক সংৰক্ষ প্ৰচাৰ হ'ব লাগে প্ৰচাৰ বেছি কিছু হৈছে কিন্তু মই এইবিলাকৰ ভাবোঁ যে আধুনিকৰণ কৰিবলৈ গৈ আধুনিকীকৰণ কৰিবলৈ গৈ কিছু কিছু বিকৃত হৈছে হয় তদুপৰি এইবিলাক সংৰক্ষণৰ কাৰণে মই ভাবোঁ যে সকলো পক্ষই মানে আগবাঢ়ি আহি পেলাই অকল চৰকাৰৰ ওপৰত হেৰি কৰিব নালাগে কিন্তু চৰকাৰে এটা মুখ্য ভূমিকা ল'ব পাৰে সংৰক্ষণ কিন্তু আমাৰ যিবিলাক অনুষ্ঠান আছে হয় অনুষ্ঠান প্ৰতিষ্ঠান সেইবিলাকৰ এটা জাতীয় দায়িত্ব আছেতো হয় বাইদেউ আৰু এটা কথা সুধো আপোনাক আগৰ দিনৰ গীতৰ কথা আৰু আজিকালি গীতৰ কথা বহুত পাৰ্থক্য আমাৰ পৰিলক্ষিত হয় আৰু এটা বিহু গীতসমূহ বিহু গীতসমূহ আজিকালি নোহোৱা কিছুমান বিহু গীত বহুত শুনিবলৈ পাওঁ আৰু সেইবিলাকে দেখা পাওঁ আজিকালি বয়সৰ লৰাজনে বৰ ভাল পায় একেবাৰে জঁপিয়াই মেলি তেনেকুৱা বিহু গীত বিলাক শুনিলে ভাল পায় কিন্তু প্ৰকৃতিৰ বিহু বস্তুটোৱে হৈছে প্ৰকৃতিৰ লগত জড়িত নহয় জানো আমাৰ কৃষি প্ৰধান দেশৰ কৃষি প্ৰকৃতিক লৈ আমাৰ বিহু ন মই ভাবোঁ যে বিহুগীত বিহুগীতটো মানে আগে যিটো মুকলি পথাৰত যিবিলাক বিহু আমাৰ অনাশৰীয়া মানুহৰ মাজত সৃষ্টি হৈছিল বা তেওঁলোকে গাইছিল সেইবিলাকৰ এটা বিশেষ বৈশিষ্ট্য আছে এটা স্বকীয়তা আছে আৰু তাৰ এটা বেলেগ মাধুৰ্য আছে এতিয়া কিন্তু এইবোৰ গৈ গৈ সময়ৰ হাত বুলনিত মানুহৰ মানে হেৰিত অলপ বিকৃত হৈছে ভাবোঁ আচল বিহু নাই সেইবিলাক আমি মই বজাৰত চি দি বিচাৰোঁ বিহুৰ কিন্তু মোৰ মনটো মানে হেৰি নহয় অৱশ্যে এটা কথা দেই চবেই আজিকালি যে গোটেইবোৰে মানে বিকৃত হৈছে সেইটো নহয় তাৰ মাজত দুই এটা আছে

ন মোৰ অনুভৱটো এনেকুৱা যে শিল্পীৰ যিটো মানে গণতান্ত্ৰিক অধিকাৰ হয় বা স্বাতন্ত্ৰ তাত মই হাত দিব খোজা নাই গোটেই বছৰটো তেওঁলোকে সেই যি সাজ পৰিধান কৰিব খোজে এইবিলাক কৰক কিন্তু আমাৰ আমি স্বাধীন হৈছোঁ আমি এতিয়া যিয়কে খুজি তাকে কৰিব পাৰোঁ যি আমি আগতে যিবিলাক পোচাক পৰিচয় কৰিছিলোঁ এতিয়াতো তাৰ বহুত বেলেগ ধৰণৰ হৈছে সেইবিলাক কৰক কিন্তু তোমাৰ নিজৰ জাতিটোৰ প্ৰতি বা দেশৰ প্ৰতিওতো তোমাৰ কিবা এটা হেৰি আছে দায়িত্ববোধ এটা আছে গতিকে তুমি গোটেই বছৰ এই পোছাক পৰিচয়দ পিন্ধি সেই আমাৰ জাতীয় উৎসৱৰ দিনকেইটাত কিয়নো তুমি মেখেলা চাদৰ পিন্ধিব নোৱাৰা সেইটো এটা আমাৰ প্ৰশ্ন নিশ্চয় পাৰি নিশ্চয় নহয় নিশ্চয় পাৰি ঠিক তেনেকৈ গীত মাতৰ ক্ষেত্ৰত তুমি হিন্দী গান গোৱা বা কিবা আজিকালিতো গানটো আৰু দেখাৰ বস্তুৱেই হৈছে দৰ্শনৰ বস্তু শুনা আগতে আছিলে এইটো এটা শুনাৰ বস্তু তুমি মন দি শুনিবা যে গায়কৰ কণ্ঠত এটা সুন্দৰ সুৰ ভাঁহি আহিছে আৰু তাত বাদ্যযন্ত্ৰ এটা গৌণ মুখ্য নহয় গৌণ ভূমিকা পালন কৰিছে ছাপৰ্ট দি আহিছে কিন্তু এতিয়াতোতো গান বাজনাবিলাকেই মুখ্য নহয় জানো নিশ্চয় গতিকে আজিকালি সেই এটা বস্তু আছে আৰু সেইকাৰণে মই ভাবোঁ যে আমাৰ বিহু মঞ্চখনক বিহু মঞ্চখনৰ সন্মান আৰু মৰ্যাদা ৰক্ষা কৰি সকলো সচেতন শিল্পীয়ে অন্ততঃ সেইকেইটা দিনত আমাৰ জাতীয় পোচাক পৰিচয় কৰিব লাগে আৰু আমাৰ অসমীয়া গীত গাওক আমাৰ কিমান ভেৰাইটি গীত আছেতো পুৰণি গীতৰ ভিতৰতো খুব ধুনীয়া ধুনীয়া গীত আছে আজিকালিও বহুত আছে গাব লাগে সেইবিলাক বাইদেউ এতিয়া সামাজিক কামৰ কথালে মই আপোনাক আহোঁ আপুনি সমাজৰ কাৰণেও বাইদেউ বহুত কাম কৰিছে আপোনাৰ লিখনি আপোনাৰ প্ৰতিটো বস্তুৱে সমাজৰ কামৰ লগতে জড়িত সমাজৰ কাৰণেই কৰি আছে কিন্তু তথাপিও প্ৰত্যক্ষভাৱে আপুনি কিছুমান কামত জড়িত আছিলে অসম আন্দোলনৰ সময়ত বাইদেউ সত্তৰ পৰা আশী দশকৰ ভিতৰত আপোনাৰ সমন্বয় সাংস্কৃতিক যাত্ৰা বুলি এটা যাত্ৰাত আপুনি অংশ লৈছিলে আপুনি মুখ্য ভূমিকা লৈছিলে তাত বাইদেউ ভূপেন হাজৰিকা আছিলে আৰু কোন কোন আছিলে বাইদেউ বীৰেন্দ্ৰ কুমাৰ ভট্টা বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য আছিলে আৰু নিৰ্মলপ্ৰভা বাইদেউ আছিলে নেকি হয় আপোনালোকৰ সেই দিনটোৰ অভিজ্ঞতাটো আপুনি অকণমান কওকচোন অসম আন্দোলনত মই যথেষ্ট মানে সক্ৰিয়ভাৱে মানে প্ৰত্যক্ষ পৰোক্ষ দুইভাৱেই মই তাত জড়িত আছিলোঁ প্ৰত্যক্ষভাৱে মানে এই যে শোভাযাত্ৰাবিলাক হয় বা এই ৰিফাইনেৰী অৱৰোধ কৰা আৰু গণ অৱস্থান এইবিলাকত তাত গৈছোঁ তাৰপিছত তোমাৰ কিতাপ পত্ৰ লিখিছোঁ কিতাপ পত্ৰ মানে গানৰ কাৰণে সেই সময়ত খুব আমাৰ সমবেত সংগীতৰ দৰকাৰ যে মানুহক জগাই তুলিব লাগে ৰাইজৰ মাজত এটা জাগৰণ আনিব লাগে সেই তেতিয়া কিছুমান গীত লিখিছিলোঁ গীত লিখি কি সৰু সৰু কিতাপ ওলাইছিল সেইবিলাক শিল্পীসকলে কিছু কিছুমান গাইছিলে আৰু তাৰপিছত হ'ল কি ছাত্ৰ সন্থা অসম সদৌ অসম ছাত্ৰ সন্থা আৰু সদৌ অসম জনসংস্কৃতিক পৰিষদ এই দুয়োটাই লগ লাগি তেওঁলোকে এটা মানে আমি মানে সভা পাতিবলৈ ঠিক কৰিলোঁ যে এনেকৈ নহ'ব গাঁৱৰ মান মানুহৰ মাজত শান্তি সম্প্ৰীতি অব্যাহত ৰাখিবলৈ হ'লে আৰু কোনো যাতে সাম্প্ৰদায়িক অঘটন নঘটে তাৰ কাৰণে আমি মানুহৰ ওচৰলৈ গুচি যাব লাগিব গতিকে তেওঁলোকে এটা যাত্ৰা ঠিক কৰিলে সমন্বয় সাংস্কৃতিক যাত্ৰা আৰু সেই সময়ত জনসংস্কৃতিক পৰিষদৰ সভাপতি আছিল ডক্টৰ ভূপেন হাজৰিকা আৰু গুৱাহাটীৰ সভানেত্ৰী আছিলোঁ মই গতিকে ছাত্ৰ সন্থাই তেওঁলোকৰ কেইগৰাকীমান বিশিষ্ট ব্যক্তি তেওঁলোকক হেৰি কৰিলে আৰু মোকো মাতিলে মই ক'লোঁ যে ঠিক আছে মই যাম ৰাইজৰ মাজলৈ যাম গতিকে আমি আৰু গোটেই গাঁৱে ভূঞে প্ৰধানকৈ নামনি অসমত ঘূৰি ফুৰিছিলোঁ দিনে ৰাতি কেতিয়াবা এনেকুৱা হৈছে ৰাতি বাৰটা বজাতো গান গাব লাগে গান গাব লাগে মানে আমাৰ যিটো মুখ্য উদ্দেশ্য সেই বিষয়ে ভূপেন দাই লেকচাৰ দিয়ে বীৰেন্দাই দিয়ে মই দিওঁ তাৰপিছত কিন্তু শেষত আহিবই যে সামাজিক আপোনালোকে একেলগে যাত্ৰা আৰম্ভ কৰিছিলে ভাল লাগিল বাইদেউ আপোনাৰ প্ৰতিটো কামেই সমাজৰ লগত জড়িত আৰু এটা বাইদেউ মাজতে মই প্ৰশ্ন কৰো আপোনাৰ গীত বিলাক মই দেখিলো আপোনাৰ বহুত গীত মই চাইছো পঢ়িছো

সেইটো মই অন্যভাৱে নকয় বা শ্লোগানত গৈ নকৈ মই গানৰ মাজেদি কৈছোঁ কাৰণ গান সংগীত এনেকুৱা এটা বস্তু সি অতি সহজে মানুহক আকৃষ্ট কৰিব পাৰে নিশ্চয় এটা কথা তুমি যদি এনে বাক্যৰে কৈ যোৱা সেই কথাটোতকৈ তুমি যদি গীতেৰে কোৱা সেইটো মানুহে বেছি সহজে আৰু আনন্দৰে গ্ৰহণ কৰে সেইকাৰণে মানে মই ভাবোঁ যে মইতো মোৰ ল'ৰা ছোৱালী ডাঙৰ কৰিব লাগিব মই বৃত্তিজীৱী মহিলা চাকৰিও কৰিব লাগিব অৰ্থ উপাৰ্জনো কৰিব লাগিব হা সংগীতো সাধনা কৰিব লাগিব বা লিখা মেলাত অলপ হেৰি আছে সেইটো কৰিব লাগিব গতিকে গোটেইকেইটা দিশ যদি মই হেৰি হ'ব লাগে তেতিয়াহ'লে সক্ৰিয় সমাজসেৱাত মই অৱতীৰ্ণ হ'ব নোৱাৰোঁ কিন্তু সমাজসেৱাৰোতো কিছুমান হেৰি থাকে উপায় থাকে গতিকে এই গীতবিলাকৰ মাজেদি মই সেই কথাটোকে সমাজক

ভাৱনাটো হৈছে কি এতিয়া ভাৱনা এই সুঁতিবোৰ এটা মূল একেখন নদীৰ পৰাই ওলাইছে সেই নদীখন হৈছে কি ভাৱনা সেই ভাৱনাৰ পৰা কেতিয়াবা গীতৰ আকাৰে আপুনি উলিয়াই দিছে কেতিয়াবা আপুনি প্ৰবন্ধৰ আকাৰে উলিয়াইছে কেতিয়াবা কবিতাৰ আকাৰে উলিয়াইছে এই সকলোবোৰ মাধ্যমেৰে আপুনি সমাজৰ মাজলৈ দি দিছে আৰু সেইখিনিতে আমাৰ সামাজিক কৰ্ম নিহিত থকা বুলি মই ক'ম নহয় জানো বাইদেউ আপোনাক অকণমান ঘৰুৱা কথালৈ আহোচোন ঘৰুৱা কথাটো যিহেতু আমি ভালকৈ নাজানো বা আমাৰ

তাৰ কাৰণে মোৰ যোগ্যতা আছেনে নাই ক'ব নোৱাৰোঁ কিন্তু কিবা কিবি চৰ্চা কৰোঁতো গতিকে সেই যিবিলাক মানে মোৰ সৃষ্টিমূলক চৰ্চা সেইটোৰ মানে প্ৰথম দুৱাৰখন মুকলি কৰি দিছিল মোৰ পিতৃয়ে মই তোমাক আগতে কৈছোঁ যে তেওঁ খুব ভাল গায়ক আছিল কিন্তু সেই সময়তো আৰু সুবিধা নাই আৰু তেওঁ খুব সংস্কৃতিপ্ৰেমী আছিল তেওঁ সদায় কৈছিল যে তহঁতে পঢ়ি থাক পঢ়ি থাক যিমানলৈ পঢ় সিমানলৈ মই পঢ়াম আৰু তাৰ লগতে কৈছিল যে গান শিকিবলৈ গানটো বৰ ভাল বস্তু তেতিয়া সুবিধা নাছিলে তে ডে তেতিয়াতো গানৰ স্কুল নাই বা সংগীতৰ আজিকালি শিক্ষক বহুতো ওলাইছে কিন্তু তেতিয়া নাছিল নহয় তেতিয়া তেওঁ ভাবি চিন্তি উলিয়ালে যে গানবিলাক ইহঁতে শুনি শুনি শিকিবলৈ এটা গ্ৰাম অফোন লাগে সেইকাৰণে আমি তেতিয়া ছবছৰ সাত বছৰ থাকোঁতে তেখেতে এটা গ্ৰাউণ্ডখন আনিলে আৰু তাত প্ৰচুৰ ৰেকৰ্ড মানে অসমীয়া বাংলা হিন্দী আনি পেলাই খালি কয় যে তহঁতি এইটো বজাই বজাই শিকি থাক লেখি লেখি লবি শিকি থাক এই সেই শিকা যে সেয়ে মানে শিকা বাইদেউ আৰু এটা কথা সুধো প্ৰতিজন সফল ব্যক্তিৰ আঁৰত এগৰাকী নাৰী থাকে আপোনাক যদি মই প্ৰশ্নটো ওলোটাই কৰোঁ ঠিকেই কৈছা মোৰ জীৱনৰ প্ৰথম চোৱাত মই মোৰ পিতৃৰ কথা ক'লো তেখেত মোৰ একেবাৰে অতি প্ৰিয় আৰু পূজনীয় এজন ব্যক্তি যি মোৰ কাৰণে এখন মানে পঢ়া শুনাৰ উপৰিও এখন আলোকৰ দুৱাৰ সেই সৰুতে খুলি দিছিল সংগীতৰ কথাটো তেতিয়া আমি ৰিয়েলাইজ কৰিব পৰা নাছিলোঁ সেইটো তেনেকৈ গ'ল তাৰপিছত বিবাহৰ পিছত তুমিতো দেখিছা আজিকালি যে বিবাহ যিটো অনুষ্ঠানটো সেই অনুষ্ঠানটো আজিকালি যিটো অৱস্থা আমাৰ সময়ত তেনেকুৱা নাছিল আৰু বিবাহৰ পিছত এই আন এজন পুৰুষে মানে মোৰ এই যাত্ৰাটো অব্যাহত ৰখাত একে মনে প্ৰাণে সহায় কৰিছিল মানে সাংঘাতিকভাৱে তেওঁ মানে ল'ৰা ছোৱালী ছোৱাৰে ছোৱালী নাই যদিও মোৰ ল'ৰাকেইটাক এৰি এৰি মই গান গাবলৈ কলিকতালৈ যাব লাগে ইফালে কলেজত কাম কৰিব লাগে যেতিয়া একেবাৰে সৰু আৰু বাচ্ছা তেতিয়া তেওঁ মানে তেওঁৰ কামৰ কামটো এনেকুৱা ধৰণে কৰিছিল যাতে মোৰ অনুপস্থিতিত তেওঁ কিছু সময় সন্তানৰ ওচৰত থাকিব লাগে যাতে সন্তানে মানে নিৰাপত্তাহীনতাৰ পৰা ভুগিব নালাগে নিৰাপত্তাটো এটা খুব হেৰিটো সেইটোৱে নহয় আৰু মোৰ সংগীত চৰ্চা মোৰ সাহিত্য চৰ্চা সকলো ক্ষেত্ৰতেই তেওঁ মানে অত্যন্ত মানে এজন মানে কি ক'ম আৰু অনুপ্ৰেৰণা দিয়া আৰু মানে দৈনন্দিন জীৱনত সকলো ৰকমে তেওঁ সহায় কৰিছিল তেখেত গান্ধীবাদী আছিলে হয় সেইকাৰণে গান্ধী দৰ্শনত তেওঁৰ অতুত বিশ্বাস হয় সেইটো সৰুৰে পৰা আৰু তেওঁ এনেকুৱা এজন মানুহ আছিল যে গান্ধী দৰ্শনে তেওঁৰ গোটেই জীৱনটো তেওঁক মানে একে মজ্জাগতভাৱে একেবাৰে সেই দৰ্শনত ডুবাই ৰাখিছিল সেইকাৰণে সকলো কথাতে তেওঁ খুব সহজ সৰল হেৰি তেওঁ ডাবল এম এ আছিলে তেওঁ নৃত্যত্ব বিভাগত তেওঁ প্ৰথম কলিকতাৰ পৰা এম এ কৰিছে তাৰপিছত মুম্বাইৰ পৰা টাটা ইনষ্টিটিউট অফ ছ'চিয়েল ছাইন্সেছ তাৰ পৰা তেওঁ সমাজসেৱাত ডিগ্ৰী লৈছিল মানে তেওঁৰ কথা এইকাৰণেই কৈছোঁ যে তেওঁৰ জীৱনটো কেনেকুৱা এই ডাবল এম এ হৈয়ো বহুত মানে অৰ্থ কৰি চাকৰি পায়ো তেওঁবিলাক চব মানে অস্বীকাৰ কৰিছিল যে মই সমাজসেৱাই কৰিম সমাজসেৱাৰ পৰা যদি কিবা অলপ চলপ পাম পালোঁ কিন্তু সেইটোতেই তেওঁ মানে নিজক হেৰি কৰিছিল তাৰপিছত অৱশ্যে তেওঁ কলেজত জইন কৰিলে মানে যেতিয়া দুইটাই মানে লগ লগাই ল'লে আৰু কিন্তু প্ৰথম চোৱা সেইকাৰণে তেওঁ নিজে বিশ্বাস কৰিছিল যে তেওঁ যিটো দৰ্শনত বিশ্বাসী সেই দৰ্শনটোক জীৱনত ৰূপায়ণ ৰূপায়িত কৰিবলৈ তেওঁ বহুত ত্যাগ কৰিছিল আৰু সেই ত্যাগৰ লগত মই তেওঁক সহযোগ কৰিছিলোঁ

নাৰীৰ মানে সজাগতা শোষণ নিৰ্যাতন নাৰীৰ ওপৰত যৌতুক যদিও কন্যা হেৰিটো শিশুটো অলপ বন্ধ হৈছে কিন্তু কন্যা শিশু যিটো হেৰি কৰা কিন্তু নাৰীৰ নিৰ্যাতন নিষ্পেষণ অপহৰণ ধৰ্ষণ বঞ্চনা লাঞ্চনা মানে চলি আছে একৈছ শতিকা কিন্তু এই ক্ষেত্ৰত মই ভাবোঁ যে আমাৰ মহিলাসকল তেওঁলোকেও নিজৰ প্ৰতিবাদৰ কণ্ঠ হেৰি কৰিব লাগে প্ৰতিবাদ কৰিব লাগে আৰু তেওঁলোক সজাগ হ'ব লাগে সজাগতাটোত আপোনাক বহুত গুৰুত্ব দিবলগীয়া কথা নহয় সজাগতাটো সাংঘাটিক সাংঘাটিক কথা মইও ভাবোঁ সেইটো বাইদেউ বাইদেউ আমাৰ এতিয়া কৃষ্ণকান্ত সন্দিকৈ যি মুক্ত বিশ্ববিদ্যালয় এই বিশ্ববিদ্যালয় আমাৰ শিক্ষাৰ প্ৰচাৰৰ কাৰণে অহপুৰুষাৰ্থ লাগিছে যে আপুনি শিক্ষা বিভাগৰে এগৰাকী নাম জ্বলা প্ৰৱক্তা আপুনি এই বিষয়ত মুক্ত বিশ্ববিদ্যালয় ইয়াৰ লগত সম্পৰ্ক থকা এখন কিতাপো লিখিছে বাইদেউ আপুনি এই বিষয়ে আমাক কওকচোন মই কি কৰিব লাগিব আমি কি কৰিব পাৰিম মই ইমান হেৰি নহয় ইমানখিনি জ্ঞান নাই তথাপি মই ভাবোঁ যে আজি শিক্ষাৰ ক্ষেত্ৰত যিবিলাক প্রতিবন্ধক সেই নানা ধৰণৰ প্রতিবন্ধক আছে না সেইবিলাক মানে আটরাই পেলাই মুক্ত বিশ্ববিদ্যালয়ে শিক্ষাটো একেবাৰে মুক্ত বন্ধন মুক্ত কৰি দিব দারিদ্রতা এটা হেঙাৰ তাৰপিছতে বয়স আৰু নানা ধৰণৰ প্রতিবন্ধক গাঁৱে ভূঞে যিবিলাক মানে অনুন্নত অঞ্চলত আছে পর্বত ভৈয়াম ভয়াম ভৈয়াম চবত সেই সকলোলৈকে যাতে এই শিক্ষার পোহৰ মানে বিস্তাৰিত হ'ব পাৰে সম্প্ৰসাৰণ হ'ব পাৰে মানুহ যাতে শিক্ষিত হয় শিক্ষা মানে অকল ডিগ্ৰীৰ কথা মই কোৱা নাই প্ৰকৃত পক্ষে যাতে শিক্ষিত হ'ব পাৰে অন্তত নিজক চম্ভালি বা নিজৰ জীৱনটো হেৰি কৰি অৰ্থপূৰ্ণ কৰি তুলিব পাৰে তাৰ কাৰণে মুক্ত বিশ্ববিদ্যালয়টো বহুত হেৰি আছে মই জানা তোমাক এই প্ৰসংগক্ৰমে ক'লোঁ যে মানে ইউ কেৰ যিটো মুক্ত বিশ্ববিদ্যালয় মিল্টন কিংছত তালৈ মই গৈছোঁ তাৰ বহুদিন হ'ল কিন্তু মই যেতিয়া ইউনিভাৰ্চিটিত জইন কৰোঁ তেতিয়া মোক এই বিষয়টো দিছিলে অ'পেন এডুকেশ্যন হয় তাৰপিছত মই এই কিতাপ পত্ৰ পঢ়িলোঁহেঁতেন তেতিয়া মোৰ মন গ'ল মই আচলতে গৈছিলোঁ ছাউথ আফ্ৰিকালৈ এখন কনফাৰেন্সত তেতিয়া মই ঠিক কৰিলোঁ যে ছাউথ আফ্ৰিকালৈ যেতিয়া ওলাই যামেই তাৰ পৰাই লণ্ডনলৈ গুচি যাম লণ্ডনলৈ গ'লোঁ গৈ পেলাই তাত এই কেইদিনমান চালোঁ কিন্তু খুব ভালকৈ চোৱা নহ'ল মানে কেইদিনমানহে মোক হেৰি দিছিলে ইউনিভাৰ্চিটিয়ে ছুটী দিছিলে মানে অপন ইউনিভাৰ্চিটি চাবৰ কাৰণে অলপ চাই মেলি আৰু কি ক'ম আৰু মানে ইমান ক'বলগীয়া আছে যে সেইটো মানে হেৰি কৰি খুব ভাল লাগিলে আৰু তেওঁলোকে কেনেকুৱা ধৰণৰ পৰিকল্পনা কৰিছে খুব ভাল লাগিলে আৰু বাইদেউ খুব চমকীয়া আপুনি দুটামান দিশৰ কথা কওকচোন তেওঁলোকৰ অপেন ইউনিভাৰ্চিটিৰ মুক্ত বিশ্ববিদ্যালয় কি দেখিলে বা কোনবিলাক কথা গুৰুত্ব দিব লাগে নহয় তেনেকৈ নহয় প্ৰথমতে মোক তেওঁলোকে বিভিন্ন লাইব্ৰেৰীলৈ লৈ গ'ল তাৰপিছতে তেওঁলোকৰ হেৰিবিলাক কেনেকৈ চলে সেইবোৰ দেখুৱালে আৰু খুব বেছি হেৰি নহ'ল দীঘলীয়া নহ'ল কাৰণ তেওঁলোকৰ কিছুমানৰ তেতিয়া ভেকেশ্যন চলি আছিলে কিন্তু এনে এটা হেৰি হ'ল যে মই চাব পাৰিলোঁ যে বাইদেউ খুব ভাল লাগিল মই আকৌ শেষত এটা প্ৰশ্ন সোধো আপুনি ন বছৰ বয়সৰ পৰা সাহিত্য চৰ্চা আৰম্ভ কৰিলে আপুনি লিখনিৰ লগত জড়িত হ'লে আপুনি আলোচনীৰ সম্পাদনা কৰিলে আপুনি আজি পৰ্যন্ত এইবিলাক কৰি আছে এতিয়া আপুনি কোনবিলাক কামত জড়িত আছে এতিয়া কি লিখনিৰ মাজত আছে এতিয়া মই প্ৰধানকৈ এই সামাজিক কামবিলাকত অলপ থাকোঁ আৰু এই ধৰা বিভিন্ন কলেজবিলাকৰ পৰিচালনা হেৰিত বা সাংস্কৃতিক কিছুমান অনুষ্ঠানৰ লগত মই জড়িত আৰু এতিয়া মই লিখাতে বেছি কনচেনট্ৰেট কৰোঁ লিখোঁ হয় আপুনি বাইদেউ কেনেকুৱা সময়বিলাকত লিখে এতিয়া আপুনি কোৱা নিচিনাকৈ আপুনি যেতিয়া মন যায় তেনেকেই লিখা চাগে নহয় জানো মোৰ একো সময় নাই মই গোটেই দিনটো লিখিব পাৰোঁ এনেকুৱা দিনটোৰ পৰা মানে সেইটো কৈছোঁ যে মোৰ খোৱা মেলা বা কাম কাজ বন্ধ নহয় কিন্তু মানে মই তেনেকৈ মোৰ চলি থাকিব পাৰে মানে টাইম মেনেজমেণ্টৰ কথা কৈছোঁ মানে দৌৰি ধাপৰি তোমাৰ কলেজত ভাত পানী ৰান্ধি বাচন বৰ্তন ধুই ল'ৰাক পঠিয়াই ক্লাছ কৰিবলৈ যাওঁ তাৰ পৰা আহি হয়তো আকৌ কিবা কিবি গতিকে বিভিন্ন হেৰিত মই দেখিলোঁ যে যদি মই সময়টো ঠিক মানে মেনেজ কৰিব নোৱাৰোঁ তেতিয়াহ'লে নহ'ব সমানকে হৈছিল <laughs> <laughs> <laughs>

আমাৰ কৃষ্ণকান্ত সন্দিকৈ একলব্য পৰিয়ালৰ তৰফৰ পৰা আপোনাক ধন্যবাদ জনালোঁ আপোনাৰ যি আঁচনি নতুন আছে সেইখিনিত সফল হয় যাতে আৰু শেষত আপোনালৈ ধন্যবাদ জ্ঞাপন কৰি আজি অনুষ্ঠান মই তোমালোকক বহুত ধন্যবাদ দিলোঁ কাৰণ আমাৰো কিছুমান কথা থাকে নহয় আমি ক'বলৈ পালে অলপ ভাল লাগে গতিকে তুমি সেই সুযোগটো দিলা গতিকে কি ক'লোঁ ক'ব নোৱাৰোঁ কিন্তু এইবিলাক চব জীৱনৰ কথা আৰু এইবিলাক সাজি কোৱা কথা নহয় গতিকে এই কথাবোৰ কেতিয়াবা ক'ব মন যায় যে গতিকে সেই সুযোগটো দিলা ভাল পালো আৰু মুক্ত বিশ্ববিদ্যালয়টো মোৰ হেৰিত আছে মোৰ জীৱনৰ লগতে জড়িত